साइबर अपराधर घाटी महानगरीर कॉल सेंटर एमाहते आहरण करे कुटी कुटी टका कॉल सेंटरे देखोर निरापत्ता लय आनिसे भाबुकी साइबर अपराधीर विरुद्धे महानगर आरक्षी क्राइम ब्रांचर हठात चला सर्वबृहत अभियानत जालत परिल मुठ 191 गराकी युवक युवती यारे 144 जन युवक आरु 47 गराकी युवती महानगरीर जुरु तिनियाली गणेशगुरी एबीसी बामुनी मैजाम बरबाड़ी राजगढ़ गांधी बस्ती के धरी सेंट्रल मॉल होटल ताज विवंतातु चलिल क्राइम ब्रांचर अभियान প্রায় 200 জন আরক্ষীয়ে 15টা ভাগত বিভক্ত হৈ চলাইছিল জোরদার অভিযান অভিযানৰ পূৰ্বে আরক্ষীৰ হাতত পৰিছিল বহু ভয়ংকৰ তথ্য গুৱাহাটী পুলিছে মাল্টিপল লোকেশনত সাইমালটেনিয়াস রেড কৰিলে আমি 200 কৈ বেছি পুলিচ জড়িত আছিল গৰিকে টোটেল বৰ্তমান পুলিছৰ ডিটেইল কৰি থোৱা হৈছে 191 পঞ্জাবৰ ৰাজন সিদানা আৰু দিল্লীৰ দিব্যম আৰোৰা বহুকেইখন বিলাসী বাহনৰ লগতে দুবাইটো ঘৰ আৰু ব্যৱসায় আছে ডেভিডৰ আৰক্ষীৰ অভিযানৰ সময়ত পলায়ন কৰে আন কেইবাটাও মাষ্টাৰ মাইণ্ডে এই কল চেণ্টাৰখিনি কোনে চলাই আছে গুৱাহাটীত বেছ কৰি গুৱাহাটীত থিতাপি লৈ কোন কোন ইয়াত জড়িত হৈ আছে সেই ব্যক্তি এই মাষ্টাৰ মাইণ্ডখিনি আমি ধৰা পেলোৱা আন্তঃৰাষ্ট্ৰীয় গেঙৰ লগত সম্পৰ্ক ৰক্ষা কৰি চলা চক্ৰটোৱে বৰহি ৰাস্তালৈ প্ৰেৰণ কৰে তথ্যসমূহ কৰে ফোন কল হাৱালাৰ জৰিয়তে লেনদেন কৰে ধন চক্ৰটোৱে পতা জালত পৰিছিল বিদেশৰ বহু লোক এই কল চেণ্টাৰসমূহত অসমৰ যুৱক যুৱতীসকলৰ লগতে নিয়োজিত হৈছিল দিল্লীকে ধৰি বৰহি ৰাজ্যৰ যুৱক যুৱতী এই ধৰণৰ কল চেণ্টাৰত যোৱাকালি আমি যি ৰেড কৰিছিলোঁ তাত অসমৰ বাহিৰেও বাকী বিভিন্ন ৰাজ্যৰ যুৱক যুৱতী আমি কৰ্মৰত অৱস্থাত পাইছোঁ অভিযানত আৰক্ষীয়ে বহুকেইটা কম্পিউটাৰ ইলেক্ট্ৰনিক সামগ্ৰীৰ লগতে জব্দ কৰে বহুসংখ্যক আপত্তিজনক নথি পত্ৰ ইফালে ঘটনাত দাম সাঙুৰ খাইছে অৱসৰপ্ৰাপ্ত আই এছ বিষয়া আতিকা চুলতানৰ পুত্ৰ তছদিকুৰ ৰহমানৰ নাম তছদিকুৰক বিচাৰি গান্ধী বস্তিত থকা আতিকা চুলতানৰ শুভম এপাৰ্টমেণ্টতো চলিছিল আৰক্ষীৰ অভিযান গুৱাহাটীৰ পৰা ঋত্বিক কৌশিক আৰু ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট